নমস্কাৰ, মামণি বৰা চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। চৰকাৰে অমিত বৃক্ষ আন্দোলনৰ দুকপিকৈ ফটো আপলোড কৰিব দিছিল 17 তাৰিখৰ পৰা 20 তাৰিখলৈকে। যিসকলে এতিয়া ফটো আপলোড কৰিব পৰা নাই, একেবাৰে সহজতে কৰিব পৰা এটা লিংক দিছোঁ। ভিডিঅ'টো শেষলৈকে চাই যাওক আৰু সহজতে ফটো আপলোড কৰক। আৰু ডিস্ক্ৰিপশ্যনত মই এটা লিংক দিছোঁ, আপোনালোকে সেই লিংকটোৰ দ্বাৰাই অতি সোনকালে ফটো আপলোড কৰিব পাৰিব। আৰু সেই লিংকটোৰ দ্বাৰাই মই এতিয়া আপোনালোকক দেখুৱাব লৈছোঁ, আপোনালোকে ভালকৈ শুনি যাওক আৰু চাই যাওক। লিংকটো অন কৰাৰ লগে লগে দেখিব ইয়াত 3 ডট আছে, তাতে ক্লিক কৰিব আৰু তাৰপিছত তলত লিখা থাকিব এইটো লগইন বুলি লিখা আছে, তাতে ক্লিক কৰিব। তাৰপাছত লগইন ফৰ্ম বুলি এটা পেজ ওলাব, ইয়াত লগইন ফৰ্ম বুলি ওলাইছে। মোবাইল নাম্বাৰ দিব লাগিব, আপোনাৰ মোবাইল নাম্বাৰ দিব লাগিব বক্সৰ ভিতৰত। মোবাইল নাম্বাৰটো ভালকৈ চাই চিতি দিব যাতে ভুল নহয়। আপোনালোকে আৰু এটা বক্স দেখিছে, তাতে আপোনালোকৰ নিজৰ OTP নাম্বাৰটো ভৰাই দিব, SH দিব আৰু এই 0 ঠাইত অ' কেতিয়াও দি নাপাব। আৰু এনেকৈ 8টা নাম্বাৰ ভৰাব। তলত ছাবমিট বুলি লিখা আছে, তাতে আপোনালোকে ক্লিক কৰিব। ইয়াৰ নেক্সট পেজটোত আহিব আপলোড প্লেণ্টেশ্যন ইমেজ। ওপৰত দেখিবলৈ পাইছে প্লেন নেম আৰু ছিলেক্ট ফাইল, আৰু তলৰ বক্সটোত আছে চুজ ফাইল। খালী বক্সটো দেখিছে, তাতে ক্লিক কৰিব আৰু আপোনালোকে যিবিলাক গছপুলি ৰুইছিলে নামখিনি ছিলেক্ট কৰিব। ইয়াতে বগৰু বুলি এটা ছিলেক্ট কৰি ইয়াতে দি থৈছোঁ, দেখিছে আপোনালোকে। চ'ৰ্চ ফাইলতো একপি ফটো ক্লিক কৰা হৈ গ'ল, আপোনালোকক দেখাবলৈ নহ'ল। এতিয়া আকৌ পুনৰ আপোনালোকক দেখুৱাই দিছোঁ। চ'ৰ্চ ফাইল ক্লিক কৰাৰ পাছতে গেলেৰীত যাব, গেলেৰীত গৈ ফটো ক্লিক কৰিব আৰু ছাবমিটটো ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পাছতে নেক্সট পেজটো আহি যাব, আপোনালোকৰ ফটো আপলোড কৰা হ'ল নে নাই। কি লিখা আছে চাওক, থেংক ইউ হেভ ছাকচেছফুলি আপলোডেড দ্য ইমেজ প্লেণ্ট ID। তলত এক্স লিখা আছে, তাতে ক্লিক কৰি দিব। তাৰপাছতে আহি যাব আপোনালোকৰ সম্পূৰ্ণ এড্ৰেছ, এয়া ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, কেটেগৰী নাম্বাৰ, SHG, ফুল নেম। এই কপিটো এনেদৰে স্ক্ৰীনশ্বট ৰাখি থ'ব। ইয়াতে লিখা আছে চাওক, আপডেট ৰেজিষ্ট্ৰেশ্যন ডাটা টোটেল ইমেজ আপলোডেড 2। লিখা আছে আপলোড প্লেণ্টেশ্যন ইমেজ, আৰু তলত যিটো লিখা আছে ডাউনলোড পেজ চাৰ্টিফিকেট, ক্লিক কৰি দিয়ক আৰু আপোনালোকৰ চাৰ্টিফিকেটখন আহি যাব। চাৰ্টিফিকেটখন কেতিয়াবা অকণমান টাইম লাগে, কেতিয়াবা সোনকালে আহে, চিন্তা কৰিবলগীয়া কোনো কথা নাই। এয়া আহি গ'ল চাৰ্টিফিকেটখন। এতিয়া চাৰ্টিফিকেটখন আপোনালোকে এখনো স্ক্ৰীনশ্বট ৰাখি থ'ব। বন্ধু বান্ধৱীসকল, যদিহে ভাল লাগিলে, আপোনালোকে যিসকল নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। পুনৰ লগ পাম আন এটা ভিডিঅ'লৈ।